বৃহস্পতিবারে জনতা ভবনত আয়োজিত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সাপ্তাহিক কেবিনেট বৈঠকত আটটা গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়। সংবাদমেলত সদরি করিলে কেবিনেটত লওয়া বহু সিদ্ধান্তর কথা। এতিয়ারে পৰা বিত্ত বিভাগৰ অনুমোদন অবিহনে কোনো মন্ত্রী ঘোষণা কৰিব নোৱাৰিব আঁচনি। সরকারের অনুষ্ঠানত মুখ্যমন্ত্রী, মন্ত্রী আৰু আমোলাক সম্বর্ধনা জনোৱা নহব। কেন্দ্রীয় মন্ত্রী বা আন গণ্যমান্য ব্যক্তিকহে জনোৱা হব সম্বর্ধনা। মুখ্যমন্ত্রীর কনভয়ের বাবে কেবল দুই মিনিটহে পথ বন্ধর সিদ্ধান্ত কেবিনেটর। গুয়াহাটির বাহিরত মুখ্যমন্ত্রীর কনভয়ত থাকিব বারোখন গাড়ি। 10 মার্চের পূর্বে পৌরসভা নির্বাচন অনুষ্ঠিত করবলৈ নির্বাচন আয়োগক অনুরোধ কেবিনেটর। কৃষকর পৰা উচিত মূল্যত ধান ক্রয় করবলৈ নির্দেশ দিয়া হয়। কৃষি বিভাগ আর যোগান বিভাগক এই নির্দেশ দিয়ে মুখ্যমন্ত্রী। জলজীবন মিশনক ক্ষিপ্র করার সিদ্ধান্ত কেবিনেটর। অভিভাবক মন্ত্রীসকলক জলজীবন মিশনের কামত নজর দিয়ার নির্দেশ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। আজির কেবিনেটে এক সিদ্ধান্ত গ্রহণ করেছে যে রাইজর সুবিধার কারণে কোনো যাতে মন্ত্রী মুখ্যমন্ত্রী এখেতসকলের যাতায়াতে রাইজত ইনকনভেনিয়েন্স নকরে, কোনো অসুবিধাত নেপেলায়, তার কারণে মুখ্যমন্ত্রীর কনভয় যেতিয়া যাব তেতিয়া কোনো ক্ষেত্রত কেতিয়াও 2 মিনিটতকে ওপর গাড়ি কতো রাখিব নোৱাৰিব। আৰু যদি এম্বুলেন্স আছে তেতিয়া হলে এম্বুলেন্সখনকটো ৰাখিবই নোৱাৰিব, তেওঁলোকক যাবলে দিব। ইয়াৰ লগতে আৰু আমি কিছু সিদ্ধান্ত লৈছো যে মুখ্যমন্ত্রী যেতিয়া গুৱাহাটী মহানগৰীত ঘূৰিব তেতিয়া কেৱল 6খন গাড়ীহে তেখেতৰ লগত থাকিব। 1940 টকা প্রতি কুইণ্টেলত ইতিমধ্যে কৃষকৰ পৰা ধান সংগ্রহ কৰি থকা হৈছে, ক্ৰয় কৰা হৈছে। গতিকে এই ধান ক্ৰয় কৰাৰ ক্ষেত্ৰতো পুনৰ ক্ষিপ্ৰতাৰে যাতে কোনো কৃষকে উচিত মূল্যত নোপোৱাকৈ থাকিব নালাগে, এই ধান ক্ৰয় কৰাৰ ক্ষেত্ৰতো এক বিতং আলোচনা হৈছে। আৰু এই বিতং আলোচনা হৈ এই ক্ষেত্ৰত ধান ক্ৰয় কৰাৰ ক্ষেত্ৰত এক বিশেষ ব্যবস্থা লবর কারণে উপায়ুক্ত সকলক আৰু কৃষি বিভাগ আৰু সাপ্লাই বিভাগ এই আটাইকেইটা বিভাগকে দায়িত্ব দিছে। আমি কেতিয়াবা কেতিয়াবা বিভিন্ন অনুষ্ঠান প্রতিষ্ঠানের তেওঁলোকৰ দাবিত আমি কোনো অনুষ্ঠানতেই বিশেষ কিছুমান আঁচনি ঘোষণা করো। এতিয়াৰে পৰা কোনো মন্ত্রীয়ে বাজেটত উল্লেখ নথকা বা সরকারে পূর্বে ঘোষণা করে নরখা নতুন কোনো আসনি, বিত্তীয় অনুদান আদি কোনো সভাত বা কোনো অনুষ্ঠানত তেওঁলোকে আগতীয়াকৈ ঘোষণা। ব্যক্তিগত দেহরক্ষী তথা পিএসও প্রত্যাহার করা নকরাক লৈ এতিয়া মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মারে সমূহ সমরত লিপ্ত হয়েছে কংগ্রেস। কংগ্রেসের দাবি বিধায়কর পিএসও প্রত্যাহার সন্দর্ভত প্রথমে বিধানসভাত বিল পাশ করাই লক। গভর্নমেন্ট কংগ্রেসে দেখুন পুলিশ কেটা এরি দিব নুখোজে পিএসও কেটা। বিধায়কে পিএসও এরিব নেনেরে, পিএসওক লৈ মুখ্যমন্ত্রীর সংঘাতত কংগ্রেস। স্টেটাস সিম্বল পিএসও, কোনেও এরিব নিবিচারে পিএসও। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বিধায়কসকলক ব্যক্তিগত দেহরক্ষী তথা পিএসও প্রত্যাহার করবলৈ আহ্বান জানাইছিল। মুখ্যমন্ত্রীর আহ্বানের প্রতি সঁহাৰি জনাই 2-1 বিজেপি বিধায়ক নেতাই পিএসও প্রত্যাহারের বাবে আগ্রহ প্রকাশ করেছিল। কিন্তু পিএসও প্রত্যাহার করবলৈ অনিচ্ছুক বিরোধী কংগ্রেসের বিধায়ক সকল। এই সন্দর্ভত মুখ্যমন্ত্রী কংগ্রেসক সমালোচনা করে মঙ্গলবারে কয়ে দিলে পুলিশ রাজ চলা বলে দাবি করা কংগ্রেসে কিয় এড়ি নিদিয়ে পিএসও। পুলিশ রাজনীতি গভর্নমেন্ট কংগ্রেসে দেখুন পুলিশ কেটা এড়ি দিব নুখোজে পিএসও কেটা। মই কৈ আছো পিএসও এড়ি দিয়ক, যদি পুলিশ রাজ চলি আছে কমসে কম পিএসও কেটা এড়ি দিয়ক। হিয়তি দেখে দেখুন পুলিশের প্রতি ইমান মরম, পিএসও কেটা এড়ি দিব নুখোজে। মুখ্যমন্ত্রীর এই সমালোচনাক লৈ বৃহস্পতিবারে কংগ্রেসের কার্যকরী সভাপতি জাকির হুসেন সিকদারে কলে পিএসও প্রত্যাহারক লৈ প্রথমে বিধানসভাত বিল পাশ করক। কেবল কংগ্রেসরে নহয়, সকল বিধায়করে আছে পিএসও। পিএসও বিধায়কজনের সাংবিধানিক একটা মর্যাদা আগর প্রায় দিয়ে আহিছে। গতি গোটেই রাজ্যখনত যেতে 126 জন কোনো বিধায়কে যেতে পিএসও নলয়
তেনেকুৱা এটা সিদ্ধান্ত আহিব কংগ্ৰেছ দলে এৰি দিব কাৰণ কংগ্ৰেছ দলে কেৱল কংগ্ৰেছ দলকে পি এছ ইউ আছে বেলেগ দলৰ পি এছ ইউ নাই তেনেকুৱাতো ৰাজ্যখনত হৈ থকা নাই পবিত্ৰ বিধানসভাত এটা আইন পাছ হ'ব যে কোনো বিধায়কে পি এছ ইউ নলয় কংগ্ৰেছ দলেও পি এছ ইউ এৰি দিব জাকিৰ হুছেইন চিকদাৰৰ দাবী ৰাজ্যৰ অন্যান্য সমস্যাৰাজি থাকিবলৈ মুখ্যমন্ত্ৰীয়ে পি এছ ইউ প্ৰত্যাহাৰৰ কথা কয় বৰ্তমান ৰাজ্যখনত এইবিলাক বিষয় লৈ বিতৰ্ক কৰাৰ সময় নহয় বৰ্তমান ৰাজ্যখনত কেনেকৈ আমি অৰ্থনৈতিক দিশত আগবাঢ়ি যাব পাৰোঁ কেনেকৈ সমস্যাসমূহ সমাধান কৰিব পাৰোঁ তেনেকুৱা কথাবিলাক বিলাক লৈ যদি ডিবেট হয় তেতিয়াহে ৰাইজ উপকৃত হ'ব আমাক কিয় পি এছ ইউ লাগে মই এই প্ৰশ্নটোৰ উত্তৰ মই বহুত বিজু কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইফালে ৰাজ্যৰ সকলো বিভাগক কৰ সংগ্ৰহৰ কঠোৰ নিৰ্দেশ দিয়া হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ এই নিৰ্দেশনা আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে এতিয়া তৎপৰ হৈছে পৰিবহণ বিভাগ যান বাহনৰ কৰ সংগ্ৰহ কৰিবলৈ তৎপৰ হৈছে পৰিবহণ বিভাগ 100 কোটি টকাৰ কৰ সংগ্ৰহৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে পৰিবহণ বিভাগে 1 ফেব্ৰুৱাৰীৰ পৰা 31 মাৰ্চলৈ পৰিবহণ বিভাগে চলাব অভিযান যান বাহনৰ বকেয়া কৰ সময়মতে পৰিশোধ কৰিবলৈ আহ্বান জনোৱা হৈছে আগন্তুক মাৰ্চ মাহৰ ভিতৰত সকলো যান বাহনৰ কৰ পৰিশোধৰ আহ্বান জনোৱা হৈছে যান বাহনৰ কৰ পৰিশোধ নকৰাসকলৰ বিৰুদ্ধে কঠোৰ হ'ব পৰিবহণ বিভাগ আপোনালোকৰ জৰিয়তে যান বাহনৰ গৰাকীসকলক বাৰে বাৰে আমি সকীয়নী দি আহিছোঁ এইবাৰ কিন্তু আৰু শেষ সকীয়নী আমি অপাৰেশ্যন শাখাৰ হিচাপে আমি এই অভিযান আৰম্ভ কৰিছোঁ কৰ সংগ্ৰহৰ বিশেষ অভিযান আমি যোৱাদিনবিলাকত দেখিছে পথ পৰীক্ষাৰ ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশ অনুসৰি বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰা হৈছে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মহোদয়ে পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰীক নিৰ্দেশ দিছে যে যিহেতু বিত্তীয় বৰ্ষৰ সমাপ্তি হ'বলৈ মাত্ৰ দুমাহ সময় আছে ফেব্ৰুৱাৰী আৰু মাৰ্চ গতিকে এই দুমাহৰ ভিতৰত আমাৰ যথেষ্ট সংখ্যক ৰাজহ ইতিমধ্যে দেখা গৈছে এৰিয়া টেক্স বাকেয়া বহুত যান বাহনৰ গৰাকী আৰু বহুজাতিক কোম্পানীয়ে যান বাহনৰ কিন্তু কৰ পৰিশোধ নকৰাকৈ বিভিন্ন পথত কিন্তু তেওঁলোকে তিগিল গিলাই চলাই আছে আৰু তেওঁলোকে আমাৰ চকুত ধূলি দিবলৈ ৰাইজৰ চকুত ধূলি দিবলৈ তেওঁলোকে নিশাৰ ভাগত গাড়ী চলায় কিন্তু আমি এটা কথা সকীয়নী দিছোঁ নিশাই হওক দিনতে হওক কোনো কিন্তু গাড়ী খাই যাব নোৱাৰিব আমাৰ প্ৰায় এতিয়াও প্ৰায় 100-150 কোটি টকাৰ এই কোম্পানীবিলাকে টকা দিব আছে আমাৰ যান বাহনৰ কৰ পৰিশোধ কৰিবলৈ আছে সেই কৰখিনি যাতে তেওঁলোকৰ উন্নতি পলমে পৰিশোধ কৰে অন্যথা কিন্তু এটা কথা আমি 1 ফেব্ৰুৱাৰীৰ পৰা কিন্তু কোনো গাড়ী খাই যাব নোৱাৰিব আৰু কোনো মানুহে টেক্সি নিদিয়াকৈ পথত চলাচল কৰিব নোৱাৰিব অধিক খবৰ লাভ কৰিম আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰৰ সৈতে আমি সংযুক্ত হৈছোঁ হীৰক কঠোৰ হৈছে পৰিবহণ বিভাগ 100 কোটিৰ কৰ সংগ্ৰহৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে পৰিবহণ বিভাগে হয় জানো যিহেতু ৰাজ্যৰ যিবোৰ বিভাগ আছে এই বিভাগসমূহক কৰ সংগ্ৰহ কৰিবলৈ ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কঠোৰ নিৰ্দেশনা জাৰি কৰিছে তাৰ পিছতে যেন তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে বিশেষকৈ পৰিবহণ বিভাগ আৰু পৰিবহণ বিভাগে বিভিন্ন স্থানত যিহেতু অভিযান চলাইছে যিসকলে যান বাহন কৰ এতিয়াও পৰিশোধ কৰা নাই সেই যান বাহন কৰ পৰিশোধ যিসকলে কৰা নাই তেওঁলোকৰ বিৰুদ্ধে তেওঁলোকে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে যিহেতু এই যি অপাৰেশ্যন এই অপাৰেশ্যনৰ নাম দিয়া হৈছে অপাৰেশ্যন চাইখাৰ আৰু গুৱাহাটী মহানগৰীত 1 ফেব্ৰুৱাৰী পৰা 31 ফেব্ৰুৱাৰীলৈকে এই অভিযান চলিব আৰু যিহেতু বহুজাতিক যিবোৰ কোম্পানী আছে সেই বহু কোম্পানীও এতিয়ালৈকে কৰ পৰিশোধ কৰা নাই সেই বহুজাতিক কোম্পানীসমূহকো কৰ পৰিশোধ কৰিবৰ বাবে ইতিমধ্যে আহ্বান জনাইছে বা নিৰ্দেশ জাৰি কৰা হৈছে মহানগৰী এনে কিছুমান অঞ্চল আছে বা চানমাৰী হওক এনে কিছুমান অঞ্চল আছে যিবোৰ অঞ্চলৰ লোকসকলে এতিয়াও যান বাহন কৰ পৰিশোধ কৰা নাই সেই যান বাহন কৰ পৰিশোধ নকৰাসকলৰ বিৰুদ্ধে এই অভিযান চলিছে লগতে যিসমূহ বাহন আছে বা ৰাজপথত চলাচল কৰা যিবোৰ বাহন আছে গুৱাহাটী মহানগৰী তেনে লোকসকলক আচলতে প্ৰথমতে সোধা হৈছে যান বাহন কৰ পৰিশোধ কৰিছে নে নাই যদি কৰা নাই তেন্তে তেওঁলোকক প্ৰথমতে আহ্বান জনোৱা হৈছে যে 31 মাৰ্চৰ ভিতৰত যিহেতু পৰিবহণ কৰ পৰিশোধ কৰিবৰ বাবে আৰু ইতিমধ্যে যিহেতু পৰিবহণ বিভাগে এই বছৰত বিশেষকৈ মাৰ্চ মাহৰ ভিতৰত 100 কোটি টকাৰ কৰ সংগ্ৰহৰ লক্ষ্য বান্ধি লৈছে আৰু তাৰ ফলস্বৰূপে যিহেতু বিভিন্ন স্থানত অভিযান চলাইছে আৰু প্ৰথমতে আহ্বান জনাইছে তেওঁলোকে যান বাহন কৰ যিবোৰ পৰিশোধ কৰা নাই সেই যান বাহন কৰসমূহ পৰিশোধ কৰিবলৈ আৰু ইতিমধ্যে দেখিব পৰা গৈছে যে যিসকলে যান বাহন কৰ তেওঁলোকে পৰিশোধ কৰা নাই বা কৰা নাই কিন্তু বহু লোক আছে যেনে লোকসকলে 5ৰ পৰা 6 বছৰ ধৰি
এতিয়ালৈকে যান বাহন কৰ পৰিশোধ কৰা নাই, তেওঁলোকো সম্পূৰ্ণ যান বাহন কৰ পৰিশোধ কৰিবলৈ আহ্বান জনোৱা হৈছে। আৰু বিশেষকৈ যিসকলে এই কৰ পৰিশোধ নকৰে তেন্তে তেওঁলোকৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব, বিশেষকৈ আইনী ব্যৱস্থা গ্ৰহণ কৰাৰ সম্ভাৱনা আছে, কিয়নো যান বাহন কৰ প্ৰত্যেক বছৰে তেওঁলোকে পৰিশোধ কৰিব লাগে। কিন্তু বিভিন্ন লোকে মই পূৰ্বতেও এইটো উল্লেখ কৰিছো, এতিয়ালৈকে পাঁচৰ পৰা ছয় বছৰ ধৰি এতিয়াও যান বাহন কৰ পৰিশোধ কৰা নাই। আৰু এই যি কৰ পৰিশোধ নকৰা লোকসকলৰ বিৰুদ্ধে আগন্তুক যিহেতু 31 মাৰ্চলৈকে অভিযান চলিব, আৰু 31 মাৰ্চৰ ভিতৰত যিবোৰ আচলতে মই ক'ব বিচাৰিম যে পাঁচৰ পৰা ছশ লোকে ইতিমধ্যে কৰ পৰিশোধ কৰা নাই, তেওঁলোকক কৰ পৰিশোধ কৰিবলৈ আহ্বান জনোৱা অতি শীঘ্ৰে আহ্বান জনোৱা হৈছে, নিৰ্দেশ দিয়া হৈছে। ধন্যবাদ। আৰু এই ক্ষেত্ৰত যথেষ্ট কঠোৰ হ'ব পৰিবহণ বিভাগ। ধন্যবাদ হীৰক। চিটি 18ৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে সময় হ'ল আন এটি বাণিজ্যিক বিৰতিৰ। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইখান নির্মাণৰ। এক ব্রেকিং নিউজ। ৰাজ্যসভাত প্ৰাৰ্থিত্বৰ দাবীদাৰ চাৰি কংগ্ৰেছী নেতা। প্ৰাৰ্থিত্ব প্ৰত্যাশী হৈছে ৰিপুণ বৰা, দ্বিজেন শৰ্মা, ৰাণী নৰহ আৰু ৰাণা গোস্বামী। বিপৰীতে এ আই ডি এফে বিচাৰিছে সংখ্যালঘু প্ৰাৰ্থী। এ আই ডি এফৰ চৰ্তক লৈ বিপাঙত পৰিছে কংগ্ৰেছ। অচিৰেই খালী হ'ব ৰাজ্যসভাৰ দুখন আসন। কাৰ্যকালৰ অন্ত পৰিব ৰিপুণ বৰা আৰু ৰাণী নৰহৰ। এইখিনি মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যসভাৰ খালী হ'বলগীয়া দুখন আসনৰ বাবে ইতিমধ্যে কংগ্ৰেছৰ চাৰিগৰাকী প্ৰবল দাবীদাৰ আছে। নাম এই মুহূৰ্তত চৰ্চাত আছে ৰিপুণ বৰা, দ্বিজেন শৰ্মা, ৰাণী নৰহ আৰু ৰাণা গোস্বামী। অধিক খবৰ লাভ কৰিম। আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈ। বিজু, এইখিনি মুহূৰ্তত চাৰিগৰাকী প্ৰবল দাবীদাৰৰ নাম সন্মুখলৈ আহিছে আৰু তাৰ সমান্তৰালকৈ এ আই ডি এফেও দিছে এটা বিশেষ চৰ্ত। হয় জয়ন্ত, মাৰ্চত দুখন ৰাজ্যসভাৰ আসন খালী হ'ব। এই খালী হোৱা আসন দুখনক পূৰণ কৰাৰ বাবে যি ৰাজনীতি আৰম্ভ হৈছে, শাসকীয় পক্ষই প্ৰথমখন আসনত জয়ী হোৱাটো নিশ্চিত। দ্বিতীয়খন আসনত তেওঁলোকৰ অংক নিমিলে যদিও অংক যি সমীকৰণ, সেই সমীকৰণ মিলোৱাৰ ক্ষেত্ৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে যে সকলো অংক তথা সমীকৰণ তেওঁ মিলাই থৈছে। আৰু যোৱাকালি এটা কথা এই সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত তেওঁ কৈছে যে ৰাজ্যসভাৰ নিৰ্বাচনক লৈ কোনো ভবাৰ কোনো কথাই নাহে, ইয়াত ভাবিবলগীয়া একো নাই, সকলো ঠিক হৈ আছে। দুয়োখন আসনতেই শাসকীয় মিত্ৰজোঁট তেওঁলোক দখল কৰিব বুলি উল্লেখ কৰিছে। কিন্তু আজিৰ দিনটোত আমাৰ হাতত যি তথ্য আছে, যোৱাকালি আৰু পৰহিত কংগ্ৰেছ আৰু এ আই ডি এফৰ বৈঠক অনুষ্ঠিত হৈ গৈছে, অনানুষ্ঠানিকভাৱে আজিও বৈঠক চলিছে। ইয়াৰ পৰা এটা কথা স্পষ্ট হৈছে যে এ আই ডি এফে কংগ্ৰেছক চৰ্ত দিছে, যদিহে সংখ্যালঘু এগৰাকী প্ৰাৰ্থিত্ব দিয়ে তেতিয়াহ'লে মিত্ৰজোঁট মহাজোঁটত তেওঁলোকে সমৰ্থন দিব, অৰ্থাৎ কংগ্ৰেছক সমৰ্থন দিব। কিন্তু কংগ্ৰেছৰ তৰফৰ পৰা আমাৰ হাতত পোৱা তথ্যমতে তেওঁলোকে সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰাৰ্থী দিয়াৰ সলনি এগৰাকী অসমীয়ামূলক প্ৰাৰ্থীক প্ৰাৰ্থিত্ব দিবৰ কাৰণে তেওঁলোক আগ্ৰহী। এই ক্ষেত্ৰত তেওঁলোকৰ মাজত কথা বতৰা চলি আছে, কিন্তু এতিয়ালৈকে আনুষ্ঠানিকভাৱে কোনো সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই। কিন্তু আমাৰ হাতত যিবোৰ তথ্য আছে সেইবোৰৰ ভিতৰত ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ বৰ্তমান আছে যদিও মাৰ্চত উকলি যাব, ৰাণী নৰহ, ৰিপুণ বৰা, তেওঁলোক দুয়োগৰাকীও পুনৰ কংগ্ৰেছৰ পৰা প্ৰাৰ্থিত্ব দাবী কৰিব বুলি আমাৰ হাতত তথ্য আহিছে। ঠিক একেদৰে আগৰ সাংসদ দ্বিজেন শৰ্মাৰ নাম চৰ্চাত আছে। আন এগৰাকী হ'ল প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ নাম উল্লেখ আছে। কিন্তু আন এক এই মুহূৰ্তৰ খবৰ আমি জনাব বিচাৰিছো দৰ্শকক যে কংগ্ৰেছ আৰু এ আই ডি এফ দুই মহাজোঁটৰ মাজত মহাজোঁট হবলৈ হলে তেতিয়াহলে অখিল গগৈ সমৰ্থন জনাব বুলি আমাৰ হাতত তথ্য আহিছে। ঠিক একেদৰে চি পি আই এম এলৰ একমাত্ৰ বিধায়ক মনোৰঞ্জন পাটকলৈ সমৰ্থন দিব বুলি আমাৰ হাতত তথ্য আহিছে। কিন্তু এ আই ডি এফে চৰ্ত আৰোপ কৰিছে যিহেতু সংখ্যালঘু ফেচৰ এগৰাকী প্ৰাৰ্থী হলে তেওঁলোকে সমৰ্থন আগবঢ়াব মহাজোঁটত, সেই হিচাপত আন এক তেওঁলোকে প্ৰক্ষেপ কৰিব বিচাৰিছে। কংগ্ৰেছৰ পৰা যদি প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ কাৰ্যকৰী সভাপতি অন্যতম এগৰাকী কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰক তেওঁলোকে যদি প্ৰক্ষেপ কৰে কংগ্ৰেছে, তেতিয়াহলে এ আই ডি এফৰ তৰফৰ পৰা সমৰ্থন দিব বুলি ইতিমধ্যে অনানুষ্ঠানিকভাৱে কথা বতৰা চলিছে, কিন্তু এতিয়ালৈকে স্পষ্ট হোৱা নাই। কিন্তু কংগ্ৰেছৰ তৰফৰ পৰা এটা কথা কোৱা হৈছে অনানুষ্ঠানিকভাৱে যে তেওঁলোকে অসমীয়া মূলৰ, খিলঞ্জীয়া মূলৰ এগৰাকী প্ৰাৰ্থীক প্ৰাৰ্থিত্ব দিবলৈ আগবাঢ়িব।
নিশ্চয় যথেষ্ট তাৎপর্য বহন করেছে। সমান্তরালকে বিজু কালি মুখ্যমন্ত্রীগুলিয়ে যদিও বা রাজ্যসভার প্রসঙ্গ এড়াই চলিছে, যেহেতু একটা নতুন ফর্মুলার কথা উল্লেখ করেছে আর সেয়া হয়েছে যে ফিক্সড ডিপোজিট, গতি ফিক্সড ডিপোজিটর প্রসঙ্গই কিনা আউল লগাব নাকি মহাজোটত বিরোধীর সমগ্র দেশত চর্চিত ডক্টর হিমন্ত বিশ্ব শর্মায় বিধায়কক ম্যানেজ করা বা রাজ্যসভার নির্বাচন ম্যানেজ করা আগতেও নজির আছে। আর ঠিক একদরে উত্তর পূবর রাজ্য সরকার গঠন বা সরকার গঠন ভগা পতা এই গোটেই বিষয়টি ডক্টর হিমন্ত বিশ্ব শর্মায় বিগত এটা দশক ধরে তেওঁ বিশেষভাবে কাম করে আছে। এনে ক্ষেত্রত তেওঁ যে মন্তব্য যাকালি কৈছে যে কেমিস্ট্রি সকল মিলি আছে, ফিক্স ডিপোজিট করা আছে কংগ্রেসের একাংশ বিধায়কক, আর যেতেই মন যায় কংগ্রেসে তেওঁলোকক উলিয়াই আনি ব্যবহার করব। ইয়ার পর স্পষ্ট যে আসন্ন যে রাজ্যসভা দুখন আসনের নির্বাচন, সেই নির্বাচনত শাসকীয় পক্ষই দখল করব বলে মুখ্যমন্ত্রীগুলিকে দৃঢ়তায় ঘোষণা করি। ধন্যবাদ বিজু, ধন্যবাদ জানাইছো আপনার। আর ইয়ার সুতরাং সময় হল আজির সিটি এইটিনের পর বিদায় লওয়ার। নমস্কার। এতিয়া বিষয়।